Namaskar, Kuprabhat, Apunisayase, News 18 Assam Northeast, a good morning 18, Mojoyanto Madhav Goswami. Rajot Kromat Bridhi by Se Parastombo. Utkot Goromor Babe, Rajor Kibakono Jila, Holoni Kurahuse, Biddeler, Homakusi, Jorhat, Mazulit Homoyer, Holoni Kurahuse, Patdanor, Prosondo Goromor Babe Pua, Adbozar Pura Rumpohobo, Patdan, Prag Pratomikot Pua, Adbozar Pura Sare Baro Bozale Patdan, Modia Pratomic Biddeler, Adbozar Pura, Egg Bozale Patdan, Arusso, Arusotor Matomic Biddeler, Egg Bazi Tris Minitolo Hobo Patdan, Mazulit, Hatais Merpura Kachokuri Huakoi, E Nidekona Jarikora Logote, Egg Junor Pura, Jorhator Protikon Bid. বিদ্যালয়লৈ এই নিৰ্দেশনা জাৰি কৰিছে শিক্ষা বিভাগে ইপিনে প্ৰচণ্ড গৰমৰ বাবে কামৰূপ মহানগৰৰ বিদ্যালয়ত তিনিবাৰকৈ পানী খোৱাৰ ছুটি দিয়াৰ নিৰ্দেশনা জাৰি কৰা হৈছে প্ৰাৰ্থনা সভা মুকলি স্থানৰ পৰিৱৰ্তে শ্ৰেণীকোঠা বা বাৰান্দাত কৰাৰ নিৰ্দেশ শিক্ষা বিভাগৰ কিয়নো কেহটিয়াকৈ ৰাজ্যত বৃদ্ধি পাইছে তাপমাত্ৰা আজিৰ দিনটোত সৰ্বাধিক 37 ডিগ্রি স্পৰ্শ কৰিব গুৱাহাটীত তাপমাত্ৰাই আজি গুৱাহাটীত 37 ডিগ্রি স্পৰ্শ কৰাৰ লগতে শনিবাৰলৈ গুৱাহাটীত Parastombo, Udhamuki Huar Hombabunase, Honibare Parastombo, Unsolis degree Celsius Porjonto, Sporhokora, Ahonka Kurahose, Guwahati Mohanoguri Logote, Rajor Pry, Protikon Zilate, Bridhi Paise, Tapomatra Prosondo Gorome Dohibo Rajovakik, Guwahati Tapomatrazi, 37 degree Celsius Porhokuribo, Jodiva 37 degree Celsius hobo humidity karone ei tapamatra apunar 39 ba 40 degree porjonto onubhob hobo pare aru aha honibar porjonto kromat uddhomukhi hobo parastombho kendriya botor bigyan kendro aru ancholik borjar sthito ancholik botor bigyan kendror ei agjanoni totha hotorkobani itimodhe aji puare purai rudramoti dharon korise surya devotai homantral koi padhdanor hal holoni kora hoise somoyor কামৰূপ মেট্ৰ তিনিবাৰকৈ পানী খোৱাৰ বাবে বিৰতি দিয়াৰ নিৰ্দেশ দিছে শিক্ষা বিভাগে আনহাতে জৰহাটত পুৱা 8 বজাৰ পৰা মাজুলীত পুৱা 8 বজাৰ পৰা হ'ব পাঠদান প্ৰক্ৰিয়া জৰহাট মাজুলীত হলনি কৰা হৈছে বিদ্যালয়ৰ পাঠদানৰ সময় প্ৰচণ্ড গৰমৰ বাবে পুৱা 8 বজাৰ পৰা আৰম্ভ হ'ব পাঠদান প্ৰাক প্ৰাথমিকত পুৱা 8 বজাৰ পৰা 12:30 বজালৈ পাঠদান মধ্য প্ৰাথমিক বিদ্যালয়ত পুৱা 8 বজাৰ পৰা 1 বজালৈ পাঠদান উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পুৱা 8 বজাৰ পৰা 1:30 বজালৈ হ'ব পাঠদান মাজুলীত 27 মেৰ পৰা কাৰ্যকৰী হোৱাকৈ এই নিৰ্দেশনা জাৰি কৰা হৈছে আৰু 1 জুনৰ পৰা জৰহাটৰ প্ৰতিখন বিদ্যালয়ত এই নিৰ্দেশনা জাৰি কৰিছে শিক্ষা বিভাগে প্ৰচণ্ড গৰমৰ বাবে কামৰূপ মহানগৰৰ বিদ্যালয়ত তিনিবাৰকৈ পানী খোৱাৰ বাবে বিৰতি দিয়া নিৰ্দেশনা জাৰি কৰা হৈছে প্ৰাৰ্থনা সভা মুকলি স্থানৰ পৰিৱৰ্তে শ্ৰেণীকোঠা বা বাৰান্দাত কৰাৰ নিৰ্দেশ দিছে শিক্ষা বিভাগে আৰু এনেদৰে ক্ৰমাত উৰ্ধমুখী হৈছে তাপমাত্ৰা বৰ্ধিত তাপমাত্ৰা চিন্তাত পেলাইছে ৰাইজক যেন অগ্নি বৰষিব আজিৰ দিনটোত গৰমত এনেকুৱা এটা অনুভৱ হ'ব আৰু এই কথা ইতিমধ্যে বৰ্জাস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে আজি 37 ডিগ্ৰী স্পৰ্শ কৰাৰ লগতে অহা শনিবাৰে পাৰাস্তম্ভ 39 ডিগ্ৰী চেলছিয়াছ পৰ্যন্ত হ'ব বুলি এই মুহূৰ্তত আগজাননী সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰৰ